সুদীর্ঘ 600 বছৰীয়া আহোম ৰাজত্বকালৰ গৌৰৱজল ইতিহাসৰ জীৱন্ত সাক্ষীস্বৰূপ চৰাইদেউ মৈদামথলী বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে স্বীকৃতিৰ দিশে গতি কৰাৰ প্ৰাক্ষণত দেওবাৰে চৰাইদেউ জিলাৰ জিলা আয়ুক্তই বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি তথা স্থানীয় ৰাইজৰ সৈতে এখন সভাত মিলিত হয়। জিলাৰ আয়ুক্ত নিবেদন দাস পাটোৱাৰীৰ সভাপতিত্বত মৈদাম ক্ষেত্ৰত অনুষ্ঠিত সভাত মন্ত্ৰী যোগেন মোহন, সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ, জিলা আৰক্ষী অধীক্ষক হিৰণ্য কুমাৰ বৰ্মন, অতিৰিক্ত আয়ুক্ত বিতুপন নেওগ, অসম চৰকাৰৰ সাংস্কৃতিক বিশেষজ্ঞ ডঃ কে সি নৰিয়াল, ৰাজ্যিক পুৰাতত্ব বিভাগৰ উপসঞ্চালক ডঃ নৱজিৎ দেউৰী উপস্থিত থাকে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।